প্ৰিয় ছাত্ৰ ছাত্ৰীসকল, এইটো ভিডিঅ'ৰ জৰিয়তে আমি অনুশীলনী 2.3 দিয়া 5 নম্বৰ প্ৰশ্নবোৰ সমাধান কৰিম। আগৰ ভিডিঅ'ত আমি 4 নম্বৰ প্ৰশ্নলৈ সমাধান কৰিছোঁ, তোমালোকে যদি চোৱা নাই সেই ভিডিঅ'বোৰ চাই ল'বা। 5 নম্বৰ প্ৰশ্ন দিছে, কেইটামান বহুপদ পি এক্স, জি এক্স, কিউ এক্স আৰু আৰ এক্সৰ উদাহৰণ দিয়া, যাতে ইহঁতে বিভাজন কলন বিধিসিদ্ধ কৰে। আৰু 1 নম্বৰ প্ৰশ্ন দিছে, পি এক্সৰ মাত্ৰা সমান সমান কিউ এক্সৰ মাত্ৰা। আমাক ইয়াতে পি এক্স, জি এক্স, কিউ এক্স আৰু আৰ এক্সৰ উদাহৰণ দিব দিছে আৰু আমাক কৈছে যে আমি উদাহৰণটো এনেকুৱাকৈ দিব লাগিব যাতে বিভাজনৰ কলন বিধিটো মানি চলে। প্ৰথমতে 1 নম্বৰ প্ৰশ্ন লৈছোঁ, পি এক্সৰ মাত্ৰা সমান সমান কিউ এক্সৰ মাত্ৰা। পি এক্সৰ মাত্ৰা আৰু কিউ এক্সৰ মাত্ৰা সমান হ'ব লাগিব আমি যোনটো উদাহৰণ দিম। আমি ভালদৰে জানো, আগতে আমি কৰিছোৱে, পি এক্স আমি ইয়াতে লিখোঁ আৰু কিউ এক্স আমি ইয়াতে লিখোঁ। এতিয়া ইয়াতে পি এক্সৰ মাত্ৰা আৰু কিউ এক্সৰ মাত্ৰা সমান হ'ব লাগিব। মানে ধৰি ল'লোঁ পি এক্সত আমি লিখিলোঁ যে 5x² + 10, এনেকুৱাকৈ এটা উদাহৰণ লৈ লৈছোঁ। ধৰি লওঁ এইটো পি এক্স। এতিয়া পি এক্সৰ মাত্ৰা আৰু কিউ এক্সৰ মাত্ৰা যদি সমান হ'ব লাগে, পি এক্সৰ মাত্ৰা ইয়াতে আছে 2, কিউ এক্সৰ মাত্ৰাও 2 হ'ব লাগিব। মানে ইয়াতে আমাক x² লাগিব। চ' তোমালোকে মন কৰিবা, ইয়াত যে অকল x² দিবা তেনেকুৱা নহয়, যদি ইয়াত x³ হ'লে হয় এইটোতো x³ হ'ব, কাৰণ এইটো মাত্ৰা সমান হ'ব লাগিব। যদি তেনেকুৱা ইয়াতে হ'ব লাগে তেতিয়াহ'লে আমি কিহেৰে হৰণ কৰিব লাগিব, আমি 5ৰে হৰণ কৰিব লাগিব, কাৰণ 5×x² 5x² এইটো মাইনাছ হৈ যাব, এতিয়াটো কেঞ্চেল হ'ব। এতিয়া 10টো নামিব, 10টো নামিলে আমি 5×2 10, ইয়াতে প্লাছ 2 বহিব, 5×2 10 কৰিলে আমি ফাঁকে 0 পাওঁ। এতিয়া চোৱা, আমাৰ বহুপদটো আমি লৈছোঁ 5x² + 10 আৰু আমি ভাগফল পাইছোঁ x² + 2। চ' এতিয়া পি এক্সৰ মাত্ৰাটো 2 আৰু কিউ এক্সৰ মাত্ৰাটোও 2। চ' এনেকুৱাকৈ এটা উদাহৰণ ল'ব পাৰোঁ আমি, ইয়াত পি এক্স এইখিনি হ'ব, কিউ এক্স এইখিনি হ'ব আৰু জি এক্স, জি এক্স ইয়াতে 5 হ'ব আৰু আৰ এক্স হ'ব 0। ইয়াত আমি লিখি লওঁ যে ধৰা হ'ল পি এক্স সমান সমান 5x² + 10 আৰু জি এক্স, জি এক্স হ'ব লাগিব 5 আৰু কিউ এক্স, কিউ এক্স হ'ব x² + 2 আৰু আৰ এক্স হ'ব 0। চ' এনেকুৱাকৈ আমি এটা উদাহৰণ লৈছোঁ, তোমালোকে যিকোনো উদাহৰণ ল'ব পাৰা, অকল খালি চাবা যে ইয়াতে পি এক্সৰ মাত্ৰা আৰু কিউ এক্সৰ মাত্ৰা সমান হয়। ইয়াত যদি স্কুৱেৰ হয় এইটো স্কুৱেৰ হ'ব, ইয়াত কিউব হ'লে এইটো কিউব হ'ব লাগিব। এতিয়া আমি প্ৰমাণ কৰিব লাগিব যে বিভাজনৰ কলন বিধিটো মানি চলে। বিভাজনৰ কলন বিধিটো আছিল পি এক্স সমান সমান জি এক্স ইনটু কিউ এক্স প্লাছ আৰ এক্স। আমি জি এক্স ইনটু কিউ এক্স প্লাছ আৰ এক্স এইখিনি কৰি চাওঁ, এইখিনি কৰিলে আমি পি এক্স পাব লাগিব। যদি পাওঁ তেতিয়া আমি ক'ব পাৰিম যে বিভাজনৰ কলন বিধিটো সিদ্ধ কৰে। জি এক্সৰ ঠাইত আমি লিখিম 5, কিউ এক্সৰ ঠাইত আমি লিখিম x² + 2 আৰু আৰ এক্সৰ ঠাইত লিখিম আমি 0। এইটো পূৰণ কৰিলে আমি পাওঁ 5×x² 5x² 5×2 10। চ' 5x² + 10 পাইছোঁ, 5x² + 10 মানে হ'ল পি এক্স। ইয়াতে আমি লিখিব পাৰোঁ পি এক্স, যিহেতু জি এক্স ইটু কিউ এক্স প্লাছ আৰ এক্স এইখিনি কৰি আমি পি এক্স পাইছোঁ, সেইকাৰণে আমি ক'ব পাৰিম যে বিভাজনৰ কলন বিধিটো সিদ্ধ কৰে। এতেকে বিভাজনৰ কলন বিধি সিদ্ধ কৰিছে আৰু পি এক্সৰ মাত্ৰা সমান সমান কিউ এক্সৰ মাত্ৰা, এইটোৱে হ'ল উত্তৰ। এতিয়া 2 নম্বৰ প্ৰশ্ন, কিউ এক্সৰ মাত্ৰা সমান সমান আৰ এক্সৰ মাত্ৰা। আমি এনেকুৱা কিছুমান বহুপদৰ উদাহৰণ ল'ব লাগিব যাতে কিউ এক্সৰ মাত্ৰা আৰু আৰ এক্সৰ মাত্ৰা সমান হয়। কিউ এক্স আমি ইয়াতে লিখোঁ আৰু আৰ এক্স ফাঁক শেষ এইটো ইয়াতে থাকিব। এতিয়া কিউ এক্স আৰু আৰ এক্সৰ মাত্ৰা সমান হোৱাকৈ আমি উদাহৰণ ল'ব লাগিব। ধৰি লোৱা বহুপদটো আমি লৈছোঁ 3x² + 1। এতিয়া এইটোক যদি আমি x² হৰণ দিওঁ, এইটো কি হ'ব, ইয়াতে 3 হ'ব, 3×x² 3x² এইটো মাইনাছ হৈ যাব, এইটো কেঞ্চেল হ'ব আৰু 1টো তলত নামিব। এতিয়া চোৱা, এইটো বহুপদ ল'লে আমি কিউ এক্স পাইছোঁ 3 আৰু আৰ এক্স পাইছোঁ 1। ইয়াতে কিউ এক্সৰ মাত্ৰাটো 0
আৰু আর এক্সৰ মাত্ৰাটো শূন্য। এইটো বহুপদ আমি উদাহৰণ হিচাপে ল'ব পাৰিম। ইয়াত ল'ম আমি পি এক্স সমান সমান থ্ৰী এক্স স্কুৱেৰ। এইটোক যদি আমি এক্স স্কুৱেৰ হৰণ কৰোঁ আমি পাওঁ থ্ৰী আৰু ভাগশেষ পাওঁ আমি ওৱান। সেইকাৰণে কিউ এক্স আৰু আর এক্সৰ মাত্ৰা সমান হ'ব, জে এক্স হ'ব এক্স স্কুৱেৰ, কিউ এক্স সমান সমান হৈছে থ্ৰী আৰু আর এক্স হৈছে ওৱান। এতিয়া আমি বিভাজনৰ কলন বিধিটো প্ৰমাণ কৰি চাওঁ। জি এক্স ইনটু কিউ এক্স প্লাছ আর এক্স। জি এক্সৰ সলনি আমি লিখিম এক্স স্কুৱেৰ, কিউ এক্সৰ সলনি আমি লিখিম থ্ৰী আৰু আর এক্সৰ সলনি ওৱান। এইটো পূৰণ কৰিলে আমি পাম থ্ৰী ইনটু এক্স স্কুৱেৰ থ্ৰী এক্স স্কুৱেৰ প্লাছ ওৱান। চোৱা পি এক্সটো আমি লৈছিলোঁ থ্ৰী এক্স স্কুৱেৰ প্লাছ ওৱান, এইটো আমি পালোঁ থ্ৰী এক্স স্কুৱেৰ প্লাছ ওৱান। সেইকাৰণে আমি লিখিব পাৰোঁ যে সমান সমান পি এক্স। শেষত আমি লিখিব পাৰোঁ বিভাজনৰ কলন বিধি সিদ্ধ কৰিছে আৰু কিউ এক্সৰ মাত্ৰা সমান সমান আৰ এক্সৰ মাত্ৰা। এইটোৱে হ'ল উত্তৰ। এতিয়া তিনি নম্বৰ প্ৰশ্ন, আৰ এক্সৰ মাত্ৰা সমান সমান জিৰ'। আমি এনেকুৱা কিছুমান বহুপদ উদাহৰণ ল'ব লাগিব যাতে আৰ এক্সৰ মাত্ৰা শূন্য হয়। ধৰি লওক আমি পি এক্স ল'লোঁ টু এক্স স্কুৱেৰ প্লাছ টেন আৰু জি এক্স ল'লোঁ এক্স স্কুৱেৰ প্লাছ ফাইভ। এতিয়া ইয়াৰে প্ৰথম পদটো মিলাকে আমি দুয়ে পূৰণ কৰিব লাগিব, টু ইনটু এক্স স্কুৱেৰ টু এক্স স্কুৱেৰ ফাইভ ইনটু টু টেন, এইটো মাইনাছ হ'ব আৰু এইটো মাইনাছ, এইটোতো কেঞ্চেল হৈ গ'ল, এইটোতো কেঞ্চেল হৈ গ'ল, ভাগশেষ আমি পালোঁ জিৰ'। চ' আমি ভাগশেষ পাইছোঁ জিৰ', যিহেতু আমি ভাগশেষ জিৰ' পাইছোঁ আমি এই বহুপদকেইটা উদাহৰণ হিচাপে ল'ব পাৰোঁ। ধৰা হ'ল পি এক্স টু এক্স স্কুৱেৰ প্লাছ টেন, জি এক্স এক্স স্কুৱেৰ প্লাছ ফাইভ, কিউ এক্স টু আৰু আৰ এক্স জিৰ'। ইয়াত অকল আৰ এক্সৰ মাত্ৰাটোহে জিৰ' হ'ব লাগে বুলি কৈছে, বাকী যিকোনো বহুপদ তোমালোকে ল'লে হ'ল। এতিয়া আমি বিভাজনৰ কলন বিধি সূত্ৰটো প্ৰমাণ কৰি চাওঁ। এইটো হ'ব জি এক্স ইনটু কিউ এক্স প্লাছ আৰ এক্স। জি এক্সৰ সলনি আমি লিখিম এক্স স্কুৱেৰ প্লাছ ফাইভ, কিউ এক্সৰ সলনি আমি লিখিম টু আৰু আৰ এক্সৰ সলনি জিৰ'। এইটো পূৰণ কৰিলে আমি পাওঁ টু ইনটু এক্স স্কুৱেৰ টু এক্স স্কুৱেৰ ফাইভ ইনটু টু টেন, টু এক্স স্কুৱেৰ প্লাছ টেন পাইছোঁ, টু এক্স স্কুৱেৰ টেন মানে পি এক্স। ইয়াৰ সেইটো আমি লিখিব পাৰোঁ পি এক্স। যিহেতু আমি সমান পাইছোঁ সেইকাৰণে আমি ক'ব পাৰোঁ যে বিভাজনৰ কৰণ বিধিটো সিদ্ধ কৰে। এইটোৱে হ'ল উত্তৰ।